ডাঙৰ কেছ এটা হৈছে তুমি গম পাইছা গম নাপাওঁ মই মানে কথাই নুশুনিলে গ'লেই এ আছো ক থানালৈ যে সদায় আহি থাকে বাইদেউজনী তাই মোবাইলটো যে চু এটা কলটো দি লৈ গুচি গ'ল কি কলটো দি মোবাইলটো লৈ গুচি গ'ল এইফালে যাচোন মানে চু এটাই মোবাইলটো লৈ গুচি গৈছিল মই গোপৰ মাৰি ধৰিছিলো সি মোৰ হাতত কলটো দি দিলে মই মোবাইলটো এৰি দিলো কলটো পাই মোবাইলটো এৰি দিলি তাৰমানে ঘুচ খালি তই ঘুচ নহয় সি যে মোবাইলটো নিছে মই গমেই নাপাইছো এতিয়া কিবা এটা কোৱাচোন কি কৰিব লাগে মই কিবা এটা কৈ মোবাইলটো উলিয়াই দিয়া তোৰ বাৰৰ মোবাইল হেৰাইছে তই নিজে বিচাৰ শুনাচোন আই আৰে এনি টাইম ইয়াৰ মাতকে শুনি থাকো যে কাণ চান বেয়া হ'ল নেকি শুনাচোন ঐ তোৰ কিন্তু ধেমালি বেছি হৈ আছে দেই ল'ৰা মই কৈ দিলো চকী দেখিছ মূৰত মাৰি মূৰ চুৰ ফালি দিম একদম ওলাই এবাৰ তোমাৰ যে আজি খং উঠি আছে মই যে মোবাইল হেৱা ছোৱালীজনীৰ কথা কৈছো তুমি মানে জ্বলিছা কি হ'ল সঁচাকে কোৱাচোন তুমি মানে জ্বলিছা জ্বলিছো মই ফাইলৰ লগত কিহৰ ধেমালি এইবিলাক হা কিহৰ ধেমালি চাহ তাকে কোনটো মোৰে চাহ যি কষ্ট দিব লগা আছে মোক দিয়ক মোক লাগিলে আপুনি ফাঁচি দিয়ক ফাঁচি দি পেলাই যদি হেঁপাহ নাপালে তাৰপিছত মোক জেল দিয়ক চাহ কিন্তু মোক দিয়ক ফাঁচি দিয়াৰ পিছত জেল দিব লাগে হয় চাহ ইমান কষ্ট কৰাতকে গুলিয়াই থৈ দিওঁ এতিয়া গুলি আমি গুলি খাই নমৰা হাঁহিছা তুমি এই সৰু ল'ৰাটোৰ লগত কিয় লাগি থাকিব লাগে কোৱাচোন সিহে মোৰ লগত লাগি থাকে মোকো সৰু ল'ৰা ছোৱালী নিচা পায় নেকি এই থাপাচ থাপাচ উঠিছে এজনক বেয়া চৰ দিছে আজি ছাৰৰ খং উঠিয়ে আছে চাহটো বাদ দিয়ক সপোন চাহও খং উঠিছে ইচ্ছাক কেনেকুৱা গালি দিছে হিচাপ মানে গালি দিছে নাহাৰিব গালিটো মোৰ কাৰণে ইচ্ছাই শুনিছে আচ্ছা শুনক কিহৰ শব্দ খটক খটক শুনিছে মোৰ অন্ত ভাঙি আছে ৰিচাক যে গালি দিছে অন্তখন মোৰ ভাঙিছে আচ্ছা কিয় হাঁহি নাই মোহন পৰিব গৰমত চাগে এইকেইদিন ঘৰতে পৰি পৰি আছে আৰু কিনো কৰিবা আৰু ইমান গৰম ন বহুত গৰম বৰমাজনী আছে নেকি বাৰু মা ঘৰলে গ'ল নহয় আকৌ আহিব বাৰু আহিব শুনকচোন কোৱা বৰমাজনীকতো কালি ৰাতি মই সপোনত দেখিছো কি কোৱা এই গেটখনতে তাৰমানে বৰমা এনেকে হৈ আছে মই এইফালৰ পৰা আহি আছো বৰমাইতো মোহন বুলি মাতিছে মই বৰমা ওচৰলৈ আহিছো বৰমাই কৈছে ভিতৰলৈ আহা ভিতৰত নেমু আছে নে বাৰু আছে আছে সেয়া চাহ সপোনতে কৈছে মোক কৈছে চাহ খোৱা মই কৈছে গৰমততো মই চাহ নাখাওঁ কৈছে নেমু চৰবত খোৱা মই বোলে নাখাইছো তাৰপিছতো বৰমাই জোৰ কৰিছে তাৰপিছত মই ভিতৰলৈ গলো একে চৰবতে তৰপতে উঠিয়ে ভাজিয়ে খোৱা পেট উফন্দাই পঠিয়াইছে বুজিছো এতিয়া তুমি কি খাবা সেইটোকে কোৱাচোন বাৰু এতিয়া নাখাওঁ গৰম পৰিছে যে আহা আহা নেমু আছে চৰবত খাবা তোমাৰ সপোনটো ফলিয়াই যাব ভালহে কিবা আহা আহা বহিবাহি আহা মানে সপোনটো আপোনাৰ নোকোৱাহেঁতেনো ভাগ্য ভাল বৌ ভাতৰ সপোন নেদেখিলো একো নহয় দিয়া তুমি যদি ভাতৰ সপোন দেখা পিছদিনা গুচি আহিবা আকৌ মইহে সপোনটো ফলিয়াব পাৰিম মই বাৰু আহিম বৰমাই বা সপোনৰ সময় পাইছে নে নাপাইছে সেইটোও হয় বাৰু চাহ খাই আছো অমুক দাদা আপোনালৈ আনো ৰ'বই নেখাও নেকি কিয় নহয় নালাগিছে বাচ্চাটা মানে কালিৰ পৰা গেছ উঠি আছে মইহে ঔষধ আনি দিছো হয় নেকি মই আকৌ গম নাপাও নহয় তেন্তে নালাগে দিয়ক খাব বেছিহে হ'ব বাহিৰত লগ পাই আছো কি ক'লে তেওঁ নহয় নহয় মই আনি দিয়া ঔষধটোৱে হেনো কাম নিদিছে আকৌ নিজে কিনিবলৈ কৈছে তোৰ তেল ফাটিছে হা মই কৈছো তোৰ তেল ফাটিছে তেল ফাটা নাই বাচ্চাদা বহুত গৰম পৰিছে কাৰণে গা দি তেল ওলাইছে তই কি কাৰণত পহৰীৰ আগত মোৰ গেছ হোৱা বুলি কলি চাহকাপ খাবলৈ মন আছিল লাজ নেপাইছে
নিজে যে চাহৰ দোকানী হৈ পেলাই লোকৰ ঘৰত চাহৰ যদি লৈ ফুৰিবলৈ মন কৰিছে মই কাপ বনাই দিম বলো এই নেখাও এতিয়া কিয় নাখাইছে অ ছোৱালী বোৱাৰীহঁতৰ চাহ খাবলৈ মন আছে এই। ছোৱালী পাগল টপা এই মুখ চম্ভালি কথা কবি দেই কি মোক ছোৱালী ভাবি কথা কবি মুখ চম্ভালি কথা কবি মোক চম্ভালি বলক মই চাহ কাপ খাওঁ নেখাও বলক এই, নেখাও কি মোক ছোৱালী ভাবি এই মোক ছোৱালী ভাবি নহয় অ, মুখ চম্ভালি কবি ছোৱালী পাগল টপা আপোনাৰ ঘৈণীয়েক মানে থানালৈ আহিছে অ আপুনি পিছে পিছে আহিছে অ আপুনি কিয় পিছে পিছে আহিছে আৰে মোৰ ঘৈণী আগে আগে আহিছে সেইকাৰণে আহিছো কিন্তু আপুনিতো এইটো বেয়া কাম কৰিছে কি কৰিলো আপুনি আগে আগে আহিব লাগিছে ঘৈণীয়েকক পিছে পিছে আনিব লাগিছে হেই কি হেই বাৰু লাজ পালে নহব লাও যিমান ডাঙৰ হওক বিলাহীৰ লগতে যাব কি হলো নহয় চাই এফালেহে মাতিছিলো কি হলনো কি হয় ইমান ব্যস্ত থুতই ছিঙিবি নেকি কি হয়নো ইমান খং কৰিছে আজি ইচ্ছা নাই যে লাগি গলি আৰু মোৰ পিছত এতিয়া ন ঐ ইজনী জ্বলনি পকনি হৈ মৰিছে ঠিক আছে দিয়া মই যদি ইচ্ছা কানো তাই কানি তাৰ পিছৰ বছৰ তোমাক আনিম মই বানপানী উঠি অহা মাছে আ পুখুৰীতো সোমাইছো তা পুখুৰীতো সোমাইছো ইজনীচোন মোৰ ডাইগলকে মোকে মাৰি গৈছে চাহ প্ৰতিশ্ৰুতিবিলাক দেখিছে এইবিলাক চব জ্বলি পকি মৰিছে চাহ তাকেইতো মানে এতিয়া কোনজনী আনিম কোনজনী নানিম হৈছে মই মানে সৰু পৰাই এনেকুৱা চাহ মই যদি কাৰোবাক পাত্তা দিছো তেতিয়াহ'লে মোক পাত্তা নিদিছে আৰু যেতিয়া মই পাত্তা নিদিয়া হৈ গৈছে তেতিয়া মোৰ কাৰণে পাগল হৈ যায় চাহ অ সেনেকুৱাই হৈছে চাগে সেইকাৰণে মোক সদায় পাত্তা দি থাকিব চাহ নহলে তুমি পাত্তা নিদিয়া হৈ যাবা তেতিয়া জ্বলি পকি মৰিব ঐ চাহ চব গম পালো তোমাৰ কথা